সকলো ফ্ৰেণ্ডক নমস্কাৰ জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে নিশ্চয় সকলোৱে ভালে আছে, মই বহুত ভালে আছোঁ, ভালে থাকিবলৈ চেষ্টা কৰিব। যিসকলে ইউটিউবক লৈ চিন্তা হৈছে আপোনালোকে চিন্তা নকৰিব। ইউটিউবৰ অলপ ফাৰ্ষ্ট ষ্টাৰ্টিংটো অলপ হাৰ্ডেই হয়, তাৰপিছত লাহে লাহে যেতিয়া বনাই বনাই গৈ থাকিব আপোনাৰ এটাৰ পিছত এটা চেনেল বনাই গৈ থাকিব পাৰোঁ। মই যিদৰে ষ্টাৰ্টিং কৰিছিলে মোৰ মুখত ছাবস্ক্ৰাইবাৰ শব্দটো নুফুটিছিলে, কিন্তু আজিৰ ডেটত চাওক আপোনালোকে দুটা চেনেলৰ লগতে আপোনালোকে এতিয়া যিটো চেনেল চাই আছে দেৱজিৎ ছাপোৰ্ট চেনেলটো মানে মালিকেই হৈ গ'লো বুলি ধৰক। তিনিটা চেনেলৰ যদি মালিক হ'ব পাৰিছোঁ, আপোনালোকে এটা চেনেলক লাহে লাহে কৰক। ইমান জোৰ জবৰদস্তি যে ভিডিঅ' ষ্টাৰ্ট কৰিয়ে আপুনি এইটো নাভাবিব যে ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে যে এতিয়াই মনিটাইজেশ্যন হ'ব লাগিব, তেনেকুৱা কোনো কথা নাই যে মনিটাইজেশ্যন লাহে লাহে হ'ব। আজি ভিডিঅ'টো বনাইছোঁ যে যদি আপোনালোকে প্ৰথম ভিডিঅ'টো ষ্টাৰ্টিং কৰিম বুলি যদি ভাবিছে, আপোনালোকক নৰ্মেলি কি বস্তুকেইটা লাগিব তাৰ কাৰণে মই এটা সৰু বক্সত মানে বস্তুবিলাক ৰাখোঁতে মানে ঘূৰি ফুৰা হয় যে, সেইটো কাৰণে মই এতিয়া খুলি পিনে আপোনালোকক দেখুৱাইছোঁ কি আপোনালোকে ল'ব। এটা নৰ্মেল আপোনালোকে সৰুকৈ এটা ট্ৰাইপড লৈ ল'ব, এনেকুৱা এটা নৰ্মেল ট্ৰাইপড লৈ ল'ব ক'ৰবাত মানে মোবাইলটো লগাবৰ কাৰণে। এইটো মানে ভাল হয়, অলপ ক'ৰবাত সৰু হয়, য'তে ত'তে সোমাই যাব, আপোনালোকে নিশ্চয় দেখা পাইছে। আৰু লগতে চেল্ফি যিডাল ষ্টিকাৰ তেনেকুৱা এডালো লৈ ল'ব পাৰে, কিন্তু আপোনালোকে যিমান পাৰে এডাল লৈ ল'ব। এইডালত মোবাইলটো লগাই লৈ নহয় মানে বহুত ভাল হয়। মোবাইলটো ইয়াত লগাই লৈ আপোনালোকে শ্লগিঙৰ পৰা ধৰি সকলোবিলাক কৰিব পাৰিব। এইটো যেনেকৈ ষ্টাইলত লগালে এইটো আপোনাৰ কথা, মই এইটো থ'বৰ কাৰণে চাপটনৰ এইটো 350 টকা আচপাছত আপোনালোকে পাই যাব মোবাইল লগাই ল'লে। ইয়াত মোবাইল ফিটিং কৰি ল'লে আৰু কেনেকৈ ফিটিং কৰিব লাগে মই সেইটোও দেখুৱাই দিছোঁ। যিটো নেকি মই নতুন মোবাইল এটা কিনিছিলোঁ, এইটো মানে কভাৰটো অহা নাই কাৰণে লগাই থৈছোঁ দেই। এনেকৈ লগাই ল'ব আপোনালোকে, মোবাইলটো লগাই লৈ আপোনালোকে ভিডিঅ' বনাব পাৰিব। ভাল হয়, য'তে ত'তে এইটো লৈ ফুৰিব পাৰিব। আৰু ডাঙৰ হ'লে আপোনালোকে লৈ ফুৰিব নোৱাৰিব, সেইটো এটা প্ৰব্লেম হয়। আৰু সৰু হ'লে মানে কি হয়, লৈ ফুৰিবলৈ ভাল হয়। ঠিক এইদৰে আপোনালোকে দেখা পাইছে, এইটো এনেকৈ লগাই লৈ এনেকৈ এইটো কোনোবা ধৰ ৰাখি লৈ আপোনালোকে এনেকৈ ভিডিঅ'টো বনাব পাৰিব যে এতিয়া আপুনি কি কৰি আছে কি নাই কৰা। ঠিক যেনেদৰে আপোনালোকে ভিডিঅ' বনাই থাকে, কিন্তু যেতিয়া ভিডিঅ' বনাব মনত ৰাখিব কেমেৰালৈ চাই ভিডিঅ' বনাব। যদি ফ্ৰণ্ট কেমেৰাদি ভিডিঅ' বনাইছে সদায় এইকণলৈ চাব, এই ডিছপ্লেখনলৈ নাচাব। ডিছপ্লে যি ওলায় যি নোলায় কোনো প্ৰব্লেম নাই। ডিছপ্লে কাম ডিছপ্লে কৰিব, আপোনাৰ কাম আপুনি কৰিব। ঠিক এইদৰে আৰু যেতিয়া ভিডিঅ'টো বনাই এইকণলৈ চাই ভিডিঅ'টো বনাব, কেমেৰাটোলৈ চাই বনাব মানে ভাল হয়। আৰু ডিছপ্লেলৈ চাইতো কেতিয়াও ভিডিঅ' নবনাব। আপোনালোকৰ লাহে লাহে কি হ'ব, পপুলাৰিটি কমি যাব। গতিকে আপোনালোকে যিমান পাৰে বেক কেমেৰা লৈ এনেকুৱা এটা লৈ ল'ব। 350 টকা আচপাছত প্ৰথম বেছি পইচা ইনভেষ্ট কৰি একো লাভ নাই। যদি আপোনালোকে চাব 5-6 মাহ ভিডিঅ' বনাই, যেতিয়া আপুনি ভাবিব যে হয় মই ইয়াৰ পৰা আগবাঢ়ি যাব পাৰিম, তেতিয়া লাহে লাহে অলপ খৰচ কৰক। এই মোবাইলটো বেয়া নহয়, এইটো বেক কেমেৰা দি বনাবলৈ। ফ্ৰণ্ট কেমেৰাটো হৈছে 8 মেগাপিক্সেল। 8 মেগাপিক্সেলত কোনো ভাল ভিডিঅ' নবনিব। গতিকে আপোনালোকে এনেকৈ এনেই নৰ্মেলি এনেই কিবাকিবি ব্লগ শ্বুট কৰিবলৈ হ'লে এনেকৈও পৰা যাব যে এইটোৱে মোবাইল ল'ব লাগিব। আপোনালোকক কোৱা নাই দেই, আপোনালোকৰ ইচ্ছা ভাল মোবাইল পাই যাব। ৰিয়েলমি ফিল্মিত 8-9 হাজাৰ টকাত ধুনীয়া ধুনীয়া মোবাইল পায়। কিন্তু ধৰি লওক চেমচাঙৰ অলপ ৰেটটো বেছি হয়। আৰু চেমচাং মই এইটো কাৰণে লওঁ, মোৰ চেমচাংটো প্ৰিয় হয় কাৰণ এই হাৰ্ডৱেৰটো মজবুত হয়। বাকী মোবাইলৰ ইমান মোৰ হাৰ্ডৱেৰটো ঠিক নাই। তাৰ পৰা আপোনালোকে নৰ্মেলি মাইক এটা লৈ ল'ব, যি নেকি 100-200 টকাত পাই যাব। এনেকুৱা নৰ্মেল মাইক আপোনালোকে সন্মুখত দেখা পাইছে। এনেকুৱা নৰ্মেল মাইক ল'লে চবতছে বেছি ভাল হয় বয়া B1 মাইক, যিটো নেকি মাইকৰ হেডফোন আপোনালোকে নিশ্চয় দেখিছে। এনেকুৱা এটা লৈ ল'ব, চবচে 650-700 টকাত পাই যাব। লগতে ইয়াত বেটেৰী লগাই কেনেকৈ লগাই কি লগাই আজিকালি ভিডিঅ' এভেইলেবল পাই যায়। যিডাল বয়াই নেকি বহুত লাম্বা হয়। ধৰি লওক আপুনি গোটেই ৰুমটোত ভিডিঅ' বনাব লাগে, আপুনি এইটো লগাই ল'লে, কলাৰত লগাই লৈ মোবাইলত টাচিং মানে বহুত দূৰ, মানে এইটো লাম্বা হয় না বহুত। মানে দেখিছে এইটো কিমান ফুট হয় মই পাহৰি গৈছোঁ। গতিকে আপোনালোকে এনেকুৱা এডাল লৈ ল'ব। চবচে বেষ্ট হৈছে এনেকুৱা সৰু টাইপেড এডাল লৈ ল'ব। লগতে লৈ ল'ব বয়া মাইক। বয়া মাইকত কি হয়, ভইচটো অলপ ক্লিয়াৰিটি আহিব। তাৰ বাদে আপোনালোকে বেলেগ নৰ্মেল যদি ফাৰ্ষ্ট ষ্টাৰ্টিঙত তাতো যদি আপোনালোকে খৰচ কৰিবলৈ যদি দিগদাৰ পাইছে 750 টকা ক'ত পাম বা ক'ত ইউজ কৰিম, তেতিয়া আপোনালোকে 200-300 টকা তেনেকুৱা মাইক পাই যাব, যিটো নেকি এক্সটাৰ্নেল মাইক হয়। আপোনালোকে সন্মুখত দেখা পাইছে, এনেকুৱা এটা লৈ ল'ব, মানে ভাল পাব। এইবিলাক ইউজ কৰি ভাল লাগে। আৰু যদি আপোনালোকে হেডফোন দি বনাই, হেডফোনত খৰ শব্দটো বেছি কৰে। গতিকে আপোনালোকে হেডফোন দি ভিডিঅ' নবনাব যিসকলে। আৰু এনেই মোবাইলত থকাটোতো বহুত ভাল হয়। মোবাইলত যিটো থাকে সেইটো বেছি বেয়া নহয়। আৰু তাৰোপৰি আপোনালোকে এডাল লৈ ল'ব পাৰে এনেকুৱা চেল্ফি ষ্টিক। ক'বলৈ আপোনাৰ ট্ৰেভেলিং কৰিবলৈ কৈছে চেল্ফি ষ্টিক। মোৰ ওচৰত নৰ্মেলি চেল্ফি ষ্টিক এডাল থাকে, ট্ৰাইপেড এডাল থাকে। আৰু এতিয়া যিটো লগাই থৈছোঁ এইটো মানে ষ্টেণ্ড হয়। এইটো আপোনালোকে দেখিছে বা কেমেৰাৰ ট্ৰাইপেড, তেনেকুৱা লৈ ল'ব আপোনাৰ নৰ্মেলি। আৰু বিশেষকৈ আপুনি বয়া মাইক এডাল লৈ ল'ব। আৰু বাকী আপোনালোকে ব্লুটুথ লৈ এনেই পইচাটো ইনভেষ্ট নকৰিব। ফাৰ্ষ্ট ব্লুটুথ লৈ আপোনালোকে মোবাইলক যিটো এক্সটাৰ্নেল
এক্সটাৰ্নেল হেডফোনৰ উপৰিও যিটো মোবাইলৰ মাৰ্ক থাকে তাত লৈ আপোনালোকে এনেকৈ ব্লৰিং কৰিব পাৰিব এতিয়া মই এইটো কৈ আছোঁ তাতো ধুনীয়া আৱাজ আহে দেই আপোনালোকে নইজ চইজ সেইবিলাক কোনো চিন্তা কৰিব নালাগে ভিডিঅ' এডিটিং ভালকৈ কৰিলে নইজো নাইকিয়া হৈ যাব মই ইমানে কৈছোঁ আপোনালোকে ফাল্টুকৈ এনে পইচাখিনি খৰচ কৰিব গতিকে ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আজি আপোনালোকক এই ভিডিঅ'টো দেখুৱাই দিলোঁ যে মই কি ইউজ কৰোঁ মই এডাল বয়া মাইক ইউজ কৰোঁ তাৰ লগতে এডাল চেলফি ষ্টিক আৰু লগতে ট্ৰাইপড এইকেইটাই বস্তু আছে বাকী মোবাইল মানে বেছি নহয় আপোনালোকে টকা 1500 টকা খৰচ কৰি দিলে মানে ষ্টাৰ্টিংটো হৈ যায় মোবাইলটো চবৰ হাতত থাকে গতিকে ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ'টো আপোনালোকৰ কাৰণে আনি আছোঁ বহুত ইম্পৰ্টেণ্ট গতিকে ফ্ৰেণ্ডসকল আহিবলগীয়া ভিডিঅ'টো চাবলৈ আপোনালোকে নাপাহৰিব